ভেজিটালৰ মোৰ নাম শ্ৰীমতী চিত্ৰলেখা দিহিঙীয়া মই ৰাজগোপা আহিছোঁ মোৰ আজি দুমাহমান তিনিমাহমান হ'ল হাতৰ খুব বিষ হয় আৰু মাজে মাজে কিবা ভয় লগা নিচিনা বুকুখন ধপধপাই তাৰপিছত আজি এতিয়া এই প্ৰাৰ্থনা পৰ্বতৰ ফালে মোক পৰ্বতৰ ফালে মোৰ তলি কওঁ এই প্ৰাৰ্থনাটো মোৰ শুনিয়ে মোৰ ইমান মোৰ ক'ৰপৰা মই কান্দিলোঁ মই নিজে নাজানো আৰু বুকুখন পূৰা হেঁচা মাৰি ধৰা নিচিনা লাগিছিলে আৰু হাত দুখন পূৰা তাৰমানে কাৰেণ্টৰ ঝাটকা মৰা নিচিনা সেনেকুৱাকৈ ধৰিছিলে তাৰপিছত প্ৰথমবাৰতে মই সৃষ্টিকৰ্তা ঈশ্বৰক মই কোটি কোটিবাৰ ধন্যবাদ দিছোঁ আৰু মহান গুৰুদেৱ গুৰুমাকো মই সহস্ৰ কোটি প্ৰণাম জনাইছোঁ আজি মোৰ সাক্ষ্য মানে আৰু এই প্ৰাৰ্থনা শুনি মোৰ আজিৰ পৰা সকলো ৰোগ ব্যাধি সুস্থ হ'ব কাৰণে মই প্ৰাৰ্থনা কৰিছোঁ এই মোৰ